আৰুপতি এছ বিৰতিৰ পাছত যেতিয়া মুকলি কৰা হ'ব ৰাজ্যিক বিজেপিৰ নতুন কাৰ্যালয় আমি পুনপটীয়া সম্প্ৰচাৰ বাহাত ৰাখিছিলোঁ আৰু এতিয়া আমি পুনে পুনে আমি দেখুৱাম আৰু লগতে আমি জনাম যে আমাৰ সাংবাদিক পলেন প্ৰসাদজী তাত আছে বলেন আছে বলেনে হয়তো মোক শুনা পাইছে বলেন আপুনি যিহেতু তাত আছে গতিকে আপুনি কৈ যাব পাৰিব আমাক কাৰ্যসূচীৰ প্ৰাক মুহূৰ্তত এই দৃষ্টাংশ এই মুহূৰ্তত মুহূৰ্ততে আহি উপস্থিত কেন্দ্ৰীয় তথা আৰু ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় হ'ব উপস্থিত নবনির্মিত রাজ্যিক বিজেপির বাতৃভবন কার্যসূচী শুভারম্ভ করার প্রাক মুহূর্তত এই সকল ব্যক্তিক আজি বিশেষভাবে সম্বর্ধনা জানানো হয়েছে এই সকল ব্যক্তিক বিশেষভাবে পূজন করা হয়েছে এই সকল ব্যক্তিক বিশেষভাবে তেখেতসকলক সন্মান দিয়া হয়েছে আমি দেখাইছো ইতিমধ্যে রাজ্যের মুখ্যমন্ত্রীকে উপেক্ষা করে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালকে ইতিমধ্যে উপস্থিত হয়েছে আর উপস্থিত হয়ে এই মুহূর্তের এই কার্যসূচী সম্পন্ন করেছে প্রথম কার্য পতাকা উত্তোলন আর দ্বিতীয় কার্যসূচী যে বসন্তগী বিশেষ ব্যক্তিসকলক সম্বর্ধনা আর তার পিছতে পূজাৰ দীপ পূজা ইতিমধ্যে চলি আছে সেই পূজাৰ তেখেতসকলে আশীষ লব আর আশীষ লওয়ার সেই সময়খিনিতে উপস্থিত হব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ আর ঠিক একদরে ভারতীয় জনতা পার্টির রাষ্ট্রীয় সভাপতি বিজেপি নেতা উপস্থিত হব আর তেখেতসকলে উপস্থিত হয়ে অতি প্রথমে কার্যালয় প্রবেশ করে কার্যালয় তেখেতসকলে আশীষ তার সেবা জানাব আর তার পিছতে এই মূল কার্যসূচীলে উভতি আহিব আর মূল কার্যসূচীর পরে আরম্ভ হব যি আচলতে এই কার্যসূচীর যিসকল লোক সমবেত হয়েছে এই সকল সমবেত হওয়া লোকের এই মূল কার্যসূচী তেখেতসকলে ভাষণ প্রদান করব আর যেহেতু সম্মুখত তিনি রাজ্যের বিধানসভা নির্বাচন আর তার লগে লগে
চৌব্বিশৰ লোকসভা নিৰ্বাচন আৰু নিৰ্বাচনৰ এই প্ৰাক মুহূৰ্তত উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্ববৃহৎ এই ৰাজ্যিক বিজেপিৰ কাৰ্যালয় মুকলি। গতিকে এই কাৰ্যালয়ৰ পৰাই নিশ্চিতভাৱে যদিও বা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যিক বিজেপিৰ কাৰ্যালয় এটা সুকীয়া আছে গুৱাহাটীত, কিন্তু তাৰ উপৰি এই কাৰ্যালয়টো সৰ্ববৃহৎ হ'ব। গতিকে ইয়াৰ পৰাই নিশ্চিতভাৱে যি ৰাজ্যৰ যি নিৰ্বাচনৰ সন্মুখ যি সিদ্ধান্ত নীতি নীতি সমূহ হয় ইয়াৰ পৰাই যে আগবাঢ়িব সেয়া কিন্তু লক্ষ্য কৰিব পাৰি। একেদৰে চৌব্বিশৰ লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰতো এই কাৰ্যালয়ে এটা ভূমিকা গ্ৰহণ কৰিব। আৰু তাৰ সমান্তৰালভাৱে যদি চোৱা হয়, আজি এই কাৰ্যসূচীৰ সময়তে জিলা সাংগঠনিক কাৰ্যালয় আৰু মণ্ডল কাৰ্যালয় এই স্থানৰ পৰাই কেন্দ্ৰীয় গৃহমন্ত্ৰী আৰু ৰাষ্ট্ৰীয় সভাপতিগৰাকীয়ে তেখেতসকলে এই স্থানৰ পৰা আধাৰশিলা স্থাপন কৰিব ভাৰ্চুৱেল যোগে, আৰু তাৰ জৰিয়তে যাতে পৰৱৰ্তী দিনত ভাৰতীয় জনতা পাৰ্টী যিখনৰ আচলতে নিজৰ শক্তি প্ৰদৰ্শন, নিজৰ ভেটি মজবুত, আন্তঃগাঁথনি মজবুত, আৰু তাৰ সমান্তৰালকৈ যাতে কাৰ্যালয় নিৰ্মাণৰ ক্ষেত্ৰত যি এটা ব্যৱস্থা সেই ব্যৱস্থা গ্ৰহণ কৰিছে, সেয়া লাগিলে ৰাজ্যিক কাৰ্যালয় হওক বা সাংগঠনিক কাৰ্যালয় হওক, মণ্ডল কাৰ্যালয় হওক, সেই কাৰ্যালয়সমূহত যাতে যথেষ্ট গুৰুত্ব আৰোপ কৰিছে, সেই কথা আজি এই দৃশ্যাৱলীৰ পৰা প্ৰতিমান কৰিব পাৰি। গতিকে স্বাভাৱিকতে ক'ব পাৰি যে প্ৰতিগৰাকী কাৰ্যকৰ্তা উৎসুকতাৰে বাট চাইছে। এফালে প্ৰকৃত চাৰিআলিৰ এই অনুষ্ঠানৰ কাৰ্যালয় বা বাস্তুভৱনৰ সন্মুখত, নৱনিৰ্মিত ভৱনটোৰ সন্মুখত এই মুহূৰ্তত অধিৰক্ষাৰে যিসকল নতুন মহলে সমীক্ষাৰ ধন ঘটিছে, একেদৰে কাৰ্যকৰ্তা পঞ্চল্লিছটা কাৰ্যকৰ্তা ইতিমধ্যে ধন ঘটিছে। থানা বাৰ ৰাজহুৱা সভা অনুষ্ঠান মুকলি সভাত তেওঁ অংশগ্ৰহণো আচলতে ভাষণ প্ৰদান কৰিব স্বাভাৱিকতে ক'ব পাৰি বিস্তাৰত ইতিমধ্যে আমাক দেখুৱাই গৈছে বলেন তাত আছে, গতিকে আমি বলেনৰ সৈতে সংযুক্ত হৈ আছো আৰু লগতে আমি জনাই যাওঁ যে এই মুহূৰ্তত তাত আচলতে কি চলি আছে সেয়া আমি দেখুৱাই গৈছোঁ। যিসকল বিজেপিৰ পুৰণি কৰ্মকৰ্তা, যিসকল বিজেপিৰ জ্যেষ্ঠ যিসকল কৰ্মকৰ্তা আছিল, যিসকলে এটা সময়ত সক্ৰিয় ৰূপত বিজেপিৰ হকে কাম কৰিছিল বা বিজেপিৰ দলটো গঢ় দিয়া ক্ষেত্ৰত তেওঁলোকৰ যথেষ্ট অৱদান আছে। আমি ইতিমধ্যে কৈছোৱে যে বিজেপিৰ কাৰ্যালয় ক'ত ক'ত আছিল বা কেনেধৰণে আছিল, কেনেকুৱা অস্থায়ী কাৰ্যালয় আছিল আৰু পৰৱৰ্তী সময়লৈ সেই কাৰ্যালয় জোৰোডৰ পৰা আহি হেঙেৰাবাৰীটো অস্থায়ী কাৰ্যালয় আছিল, আৰু সেইবাবে যি এতিয়া বৰ্তমান যি নৱনিৰ্মিত কাৰ্যালয় বা নৱনিৰ্মিত যিটো অট্টালিকা আমি দেখুৱাই গৈছোঁ, সেই তাত আজি যিটো মুকলি কৰা হ'ব আৰু কিছু সময় পিছত মুকলি কৰা হ'ব, গতিকে তাৰ পূৰ্বে মুকলিৰ পূৰ্বে এয়া তাত এক জ্যেষ্ঠ যিসকল লোক আছিল, জ্যেষ্ঠ যিসকল কৰ্মকৰ্তা আছিল তেওঁলোকৰ আশীৰ্বাদ গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰ মাজতে মুখ্যমন্ত্ৰীগৰাকী যথেষ্ট যিহেতু তেওঁ সপ্ৰতিভ, যথেষ্ট তেওঁ সক্ৰিয়, যথেষ্ট তেওঁ এই মুহূৰ্তত ব্যস্ত আমি সেয়া দেখুৱাইছোঁ যিহেতু কেমেৰাত বন্দী দৃশ্যাংশসমূহ আমি দেখুৱাই গৈছোঁ। লগতে আমি এই কথাও কৈ গৈছোঁ যে এতিয়া এই যিসকল বিজেপিৰ সক্ৰিয় কৰ্মকৰ্তা আছে বা যিসকল সাংসদ আছে, বিধায়ক আছে, মন্ত্ৰী আছে, সকলো আজিৰ দিনটোত অতিকৈ ব্যস্ত, কিন্তু তাতোকৈ ব্যস্ত হৈছে মুখ্যমন্ত্ৰীগৰাকী। সকলোকে মাত দিছে, যিসকল জ্যেষ্ঠ লোক আহিছে তেওঁলোকক মাত দিছে, এষাৰ মাত দিছে, তেওঁলোকৰ ভৰি ধুই আশীৰ্বাদ গ্ৰহণ কৰিছে। গতিকে এই সকলোখিনি বৰ্তমান এটা ব্যস্ততাময় পৰিৱেশৰ তাত ব্যস্ততাময় পৰিৱেশে বিৰাজ কৰিছে, আৰু হয়তো কিছু সময় আমি ইতিমধ্যে কৈছোৱেই যে আৰু কিছু সময় পিছতেই কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী তাত উপস্থিত হ'ব, অমিত শ্বাহ উপস্থিত হ'ব, জে পি নাড্ডা উপস্থিত হ'ব আৰু এই কাৰ্যালয় মুকলি কৰিব। আৰু কাৰ্যালয় মুকলি কৰাৰ পূৰ্বৰ যিসমূহ যি এটা পৰিৱেশ তাত সেয়া আমি পোনপটীয়াকৈ দেখুৱাই গৈছোঁ বৈশিষ্ট্যৰ পৰা পোনপটীয়া সম্প্ৰচাৰ বিজেপি কাৰ্যালয়ৰ ভিতৰৰ চৰাৰ। ইতিমধ্যে আমি এই কাৰ্যালয়ৰ কথা কৈছোৱেই যে এটা বৃহৎ অট্টালিকা, ছয় মহলীয়া এটা অট্টালিকা নিৰ্মাণ কৰা হৈছে আৰু এটা সপোন বুলি ক'ব পাৰি বিজেপিৰ কৰ্মকৰ্তাসকলৰ। তেওঁলোক যথেষ্ট আনন্দিত, যথেষ্ট সুখী, কাৰণ স্থায়ী এক ঠিকনা তেওঁলোকৰ হৈছে। তেওঁলোকৰ যেতিয়া ভাষ্য গ্ৰহণ কৰিছিল আমাৰ সাংবাদিকসকলে, তেওঁলোকে এটা কথাই কৈছে যে এতিয়া আমাৰ এটা স্থায়ী কাৰ্যালয় আছে, বিজেপি কাৰ্যালয় আছে, আৰু ইয়াত প্ৰত্যেকৰে নিজা নিজা কক্ষৰ কথা আমি ইতিমধ্যে কৈছোঁ। গতিকে আজিৰ দিনটোৰ ব্যস্ততাময় কাৰ্যসূচী আছে, পতাকা উত্তোলনৰ শুভাৰম্ভণি, তাৰোপৰি জ্যেষ্ঠ যিসকল বিজেপিৰ কৰ্মকৰ্তা আছে তেওঁলোকৰ আশীৰ্বাদ লোৱা হৈছে, মুখ্যমন্ত্ৰীগৰাকীয়ে আশীৰ্বাদ লৈছে,
কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোনোৱাল তাত উপস্থিত আছে তেওঁ পোৱাৰ ভাগতে আহি উপস্থিত হৈছে হি কেমেৰাত বন্দী কিছু দৃশ্য আমি দেখুৱাই গৈছিলোঁ অলপ কিছু সময় পূৰ্বে পতাকা উত্তোলন কৰে ভৱেশ কলিতাই আৰু পুনৰ কৈছোঁ যে কেন্দ্ৰীয় মন্ত্ৰী সোনোৱাল উপস্থিত আছে মুখ্যমন্ত্ৰীগৰাকী গতি তাতে তৎপৰতাৰে তেওঁ যিহেতু গোটেইখিনি চাই আছে গোটেইখিনি কৰি থকা দেখিবলৈ পোৱা গৈছে খুব সুন্দৰকৈ তেওঁ তাত আশীষ লোৱাও দেখিবলৈ পোৱা গৈছে আশীৰ্বাদ লৈছে 75 জন যিহেতু জ্যেষ্ঠ নেতাকৰ্মী আছে তেওঁলোকক সন্মান জনোৱা হৈছে ভৰি ধুৱাই আশীৰ্বাদ লৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে সকলো মুঠতে এক প্ৰকাৰ ব্যস্ত আৰু এই ব্যস্ততাময় পৰিৱেশ আমাৰ কেমেৰাত বন্দী হৈছে আমি দেখুৱাইছোঁ এয়া যিহেতু আৰু কিছু সময় পিছতে আসন গ্ৰহণ কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীও অৰ্থাৎ সৰ্বানন্দ সোনোৱালো যথেষ্ট তেওঁ যিসকল তেওঁৰ বিজেপি কৰ্মকৰ্তাসকলৰ সৈতে তেওঁ কথা পাতিছে আৰু ইয়াৰ পিছত এই যিখিনি হৈ গ'ল এতিয়া ইয়াৰ পিছতে এই সুদৃশ্য ছয়মহলীয়া ভৱনটো অৰ্থাৎ কাৰ্যালয়টো মুকলি কৰা হ'ব তাৰ বাবে কিছু সময় হাতত আছে গতিকে এই সময়খিনিৰ ভিতৰত বাকীখিনি যিখিনি আয়োজন আছে সেয়া কৰা হ'ব আৰু আমিও দেখুৱাই যাম শুভাৰম্ভণি পতাকা উত্তোলনেৰে কৰা হৈছে আৰু লগতে জ্যেষ্ঠজনৰ আশীৰ্বাদ লোৱা হৈছে মন্ত্ৰী প্ৰজ্বলন কৰা হৈছে ইয়াৰ পিছত এই কাৰ্যালয়টো আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব বাহিৰভাগ আমি দেখুৱাইছোঁ কাৰ্যালয়ৰ বাহিৰভাগ এয়া আপোনালোক সকলোৰে পৰিচিত গুৱাহাটীবাসীৰ সকলোৰে পৰিচিত এটা চেণ্টাৰ পইণ্ট আৰু বৈশিষ্ট্য গতিকে বৈশিষ্ট্যৰ এই ঠাইটুকুৰ সকলোৰে পৰিচিত অহা যোৱাৰ ক্ষেত্ৰতো যাতায়াতৰ ক্ষেত্ৰতো যথেষ্ট সুবিধা হ'ব যিসকল বিজেপিৰ কৰ্মকৰ্তা আছে বিভিন্ন ঠাইৰ পৰা আহিব গতিকে সেই সকলোৰে বাবে এটা সুবিধাজনক স্থানত এই কাৰ্যালয়টো নিৰ্মাণ কৰা হ'ল বলেন আছে আপুনি আপুনি ক'ব পাৰে বলেন পৰিছে কাৰণ ৰাজ্যিক বিজেপিৰ কৰ্মকৰ্তাসকলৰ যি উৎসাহ আছিলে যি এটা আশা আছিলে সেই আশা আজি বাস্তৱত পৰিণত হৈছে আৰু এটা চাই দিখা যদি কোৱা হয় যে নিৰ্বাচন আহিলে দেখিবলৈ পোৱা যায় যে ৰাজ্যিক বিজেপিৰ কাৰ্যালয় আন এটা কাৰ্যালয় স্থাপন কৰা হয় যাতে এই কাৰ্যালয়টোৰ পৰা সুচাৰুৰূপে ইয়াৰ নীতি নিৰ্দেশ পালন কৰিব পাৰে গতিকে এইবাৰো দেখিবলৈ পোৱা গৈছে এই কাৰ্যালয়টো যদি কিন্তু যিহেতু কাৰ্যালয়ৰ একো প্ৰয়োজন নাথাকে গতিকে যদিও বা এটা ৰাজ্য কৰাৰ মতে ব্যস্তৰ পৰা যে এতিয়া বৰ্তমানৰ যি পূৰ্বৰ যিটো ৰাজ্যিক বিজেপিৰ কাৰ্যালয় আছিলে সেয়া গুৱাহাটী মহানগৰীত আন্তঃগাঁথনি ফালৰ পৰা যদি চোৱা হয় অধিক মজবুত আৰু শক্তিশালী য'ত আচলতে সমালোচনা পূৰ্বতে কৰা হয় বিভিন্নজনে এই কথাও চিন্তা কৰিছে যে কংগ্ৰেছে 15 বছৰ শাসনত থকা সমস্যা যদি আন্তঃগাঁথনি তেখেতসকলে দলৰ কাৰ্যালয় নিৰ্মাণ কৰিব নোৱাৰিলে কিন্তু তেনে সমস্যা দেখিবলৈ পোৱা গৈছে যে ৰাজ্যিক বিজেপিৰ তৰফৰ পৰা মাত্ৰ 6.5 বছৰতে অৰ্থাৎ 2019 চনৰ 17 ফেব্ৰুৱাৰী তাৰিখে তেখেতসকলে আধাৰশিলা স্থাপন কৰি এটা সুদূৰপ্ৰসাৰী দীৰ্ঘম্যাদী তেখেতসকলে এটা পৰিকল্পনা ৰচি তেখেতসকলে আগবাঢ়িছিলে গতিকে যি পৰিকল্পনা আজি বাস্তৱায়িত হৈছে আৰু যি পৰিকল্পনাক লৈ হয়তো পৰৱৰ্তী দিনত তেখেতসকলৰ যিসমূহ আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰত যিখিনি কাম সেইখিনি কামে হয়তো সফল ৰূপ লাভ কৰিব গতিকে স্বাভাৱিকতে ক'ব পাৰি যে এই সময়খিনিত যি ধৰণৰ আশা এটা লৈ আগবাঢ়িছিলে সেই আশা বাস্তৱ হোৱাৰ দিশে আগবাঢ়িছে আৰু অধিক এই মুহূৰ্তত যিসকল লোক এই মুহূৰ্তত আশাবাদী যে অনাগত দিনত যি ধৰণৰ আচলতে মুখ্যমন্ত্ৰী হওক বা কেন্দ্ৰীয় মন্ত্ৰীসকলে হওক সময়ে সময়ে যি ধৰণৰ কোৱা হয় অসম বা উত্তৰ পূৰ্বাঞ্চলত বিজেপিৰ যি শক্তি সেই শক্তি আৰু অধিক বৃদ্ধি কৰাৰ কথা কৈ থকা হয় অসমত দীৰ্ঘম্যাদীভাৱে তেখেতসকলে যি শাসন চলাৰ কথা কৈ থকা হয় গতিকে এনে কিছুমান আন্তৰ্জাতিক হয়তো সেইসমূহ হয়তো সৃষ্টি প্ৰতীয়মান কৰে কিন্তু পৰৱৰ্তী সমস্যাত হয়তো এয়া কিদৰে ল'ব সেয়া হয়তো লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তত সকলে অতি অপেক্ষাৰে বাচিছে আৰু মাত্ৰ কেইটামান মুহূৰ্ত ইতিমধ্যে প্ৰায় 10 বজিবৰ সময় হৈছে আৰু তাৰ লগে লগে 10 বজাৰ লগে লগে আহি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ অমিত শ্বাহ আৰু ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডা উপস্থিত হ'ব আৰু উপস্থিত হোৱাৰ লগে লগে আচলতে এই যি কাৰ্যসূচী ৰখা হৈছে দুঘণ্টীয়া সেই কাৰ্যসূচী ইয়াত চলিব আৰু কাৰ্যসূচী সম্পন্ন হোৱাৰ পিছতে পোনে পোনে ইয়াৰ পৰা খানাপাৰালৈকে ৰাওনা হ'ব আৰু খানাপাৰাৰ যিখন ৰাজহুৱা সভা সেই কাৰ্যসভা সম্পন্ন কৰাৰ পিছতেই কাৰ্যকৰ্তাৰ সভা এখনতো অংশগ্ৰহণ কৰিব আৰু তাৰ পিছতেই ৰাজ্য সভাপতিগৰাকীৰ যিখন তেখেতৰ শিডিউল সেই শিডিউলত সমাপ্ত কৰিব আৰু তেখেতে পুনৰ দিল্লীলৈ ৰাওনা হ'ব কিন্তু তাৰ পৰৱৰ্তী সময়ত অহাকালি যেতিয়া আৰু পুনৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ কাৰ্যসূচী দেওবাৰলৈকে ৰাওনা হ'ব গতিকে অহাকালি ৰাতিপুৱা পুনৰ দেওবাৰলৈ ৰাওনা হ'ব গতিকে তিনিদিনীয়া কাৰ্যসূচীৰে অমিত শ্বাহ আহিছে আৰু অমিত শ্বাহৰ এই আগমন নিশ্চয়ভাৱে স্বাভাৱিকতে ক'ব পাৰি তাৰ সুদূৰ প্ৰসাৰী এটা লক্ষ্য ইয়াত আছে অন্তৰ্নিহিত নিশ্চয়ভাৱে ৰাজনীতিক এটা লক্ষ্য ইয়াত হয়তো এটা আশংকা প্ৰকাশ কৰা হৈছে কাৰণ দেখিব পোৱা গৈছে সমাগত লোকসভা নিৰ্বাচন যে লোকসভা নিৰ্বাচনত ইতিমধ্যেই কংগ্ৰেছ বিশেষ কৰি ভাৰতীয় জনতা পাৰ্টীৰ কি ধৰণৰ উত্থান কৰিব পাৰে আৰু যদি চোৱা হয় তেতিয়াহ'লে পূৰ্বৰ যি কংগ্ৰেছত থকা যি সমষ্টি সেই আসন সেই আসনসমূহত যাতে
হেড বাস পার হয়ে আসলে ভারতীয় জনতা পার্টির হাতে আগে বলেন আমি আপনার হইতে পুনর সংযুক্ত হম আর এই মুহূর্তত আপনি আমাক জনায় গছে এই মুহূর্তর যেখিনি খবর হে আপনি আমাক জনায় গছে গটিকার কিছু সময় পিছত পুনর আপনার হইতে সংযুক্ত হম আপনি থাকিব আমার হইতে ইয়ারে হইতে বাতৰ পাবি দালিস নমস্কার সাধারণ স্টিল